দ্বিতীয় দিন নির্বাচন ডিসেম্বর মাহত অনুষ্ঠিত হব। যেহেতু জাতীয় পরিষদ আর রাইজর দরে এলায়েন্স হবল আছে কি মন্তব্য দিব? মতো আগতে আহ্বান জানাইছো যে মিত্র হব লাগে, একেলগ হব লাগে, বহুত বিলাক দলৰ নাম মনত রাখব, একেলগ হব লাগে বলি মইতো ৰাজহুৱাভাৱে চাৰিবাৰ আবেদন কৰি যে যিমান ৰাজনৈতিক আঞ্চলিক ৰাজনৈতিক দল হৈছে এটা হব লাগে, আৰু সেইটো মই অনুৰোধ কৰি আছো। অদূত বুদলি যে মন্তব্য রাখিছিল যে দুটা দলে যদি কংগ্রেসের লগত যদি মিত্র নহে তো ধ্বংস হয়ে যাব বলে যে মন্তব্য কি কথা নহে, ডাঙরিয়া আজির দিনত বিপিএফ আর বিজেপির মাঝে সম্পর্ক কেন বর্তমান বিপিএফের ইলেকশন আছে, বিপিএফের ইলেকশনত বিজেপি দলে এককভাবে প্রার্থিত্ব প্রদান করেছে, আৰু আমাৰ লক্ষ্য হ'ল যে বিটিচিৰ পৰৱৰ্তী চৰকাৰ বিজেপিৰ নেতৃত্বত হ'ব, আৰু সেই অনুসৰি আমাৰ সকলোৱে কাম কৰি আছে, আৰু আমি আশা কৰিম যে পৰৱৰ্তী বিটিচি চৰকাৰখন ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত হ'ব। কাৰোবাৰ লগত এলায়েন্স হ'ব ছাৰ? আমিতো লগত সদায় লগত মানুহক লৈ থাকোঁ, সকলোকে আদৰি আমি একেলগে থাকোঁ, কিন্তু আমি বিচাৰিছোঁ যে বৰ্তমান 2006 চনৰ পিছত যিখিনি আমি দেখিলোঁ বা যিমানখিনি পৰিৱৰ্তন হ'ল এই গোটেইবিলাকক আমি বিবেচনা কৰিলে এটা কথা বুজি পাওঁ, যেতিয়া সময় আহিছে কাৰ্বি আংলং আৰু ডিমা হাছাও জিলাত যেনেকৈ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত স্বায়ত্তশাসিত অনুষ্ঠানবিলাক চলিছে বা আন জনজাতীয় স্বায়ত্তশাসিত কাউন্সিলবিলাক যেনেকৈ বিজেপিৰ নেতৃত্বত চলিছে, বিটিচিও ভাৰতীয় জনতা পাৰ্টীৰ স্থানীয় নেতৃত্বৰ চলিব লাগে, আৰু সেইটো আমি চৰকাৰ গঠন হ'লে পৰিৱেশৰ সম্পূৰ্ণ পৰিৱৰ্তন আজিৰ দিনত আমি 5 বছৰৰ কাৰণে বিপিএফৰ লগত আমাৰ এলায়েন্স আছিলে, গতিকে এই 5টা বছৰ আমি এলায়েন্সত আছোঁ, পৰৱৰ্তী কি হ'ব কি নহ'ব সেইটো সময়ৰ পৰিৱেশৰ লগত নিৰ্ভৰ হ'ব, এ জি পিৰ লগতো আমি আছোঁ, বিপিএফৰ লগতো আমি আছোঁ, কিন্তু অহা 5 বছৰ ৰাজনীতি কি হ'ব সেইটো আজি আমি ক'ব নোৱাৰোঁ। আজি আমি বিটিচি ইলেকশ্যনত বেলেগে আমি ইলেকশ্যন খেলিছোঁ, আৰু বিটিচিৰ নিৰ্বাচনত আমাৰ কাৰো লগত ৰাজনৈতিক মিত্ৰতা নাই, আমি অকলে ইলেকশ্যন বিধায়ক আৰু সংসদ ভাৰতীয় জনতা পাৰ্টীৰ লগত সু সম্পৰ্ক ৰক্ষা কৰি আহিছে, কিন্তু দলত যোগদান কৰিব নকৰিব এই ধৰণৰ কথা মই ক'ব খোজা নাই, কাৰণ সকলো একোজন ৰাজনৈতিক নেতা নিজৰ সিদ্ধান্তৰ কথা নিজে কোৱা উচিত, তেওঁলোকৰ সিদ্ধান্তৰ কথা মই কোৱা অনুচিত।